মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ হোজাই ডিষ্ট্ৰিক্টৰ ক্লাছ টেনৰ প্ৰি ফাইনেল এচেছমেণ্ট এক্সামৰ দুহেজাৰ তেইছ চৌব্বিছ চনৰ জেনেৰেল ছাইন্সৰ কুৱেশ্যন পেপাৰখন মই আনচাৰখিনিও কৈ দিছোঁ ভিডিঅ'টি শেষলৈকে চাই থাকিবা কুৱেশ্যন নাম্বাৰ ওৱান উইথ অৱ দ্য ফলয়িং আৰ এক্সথাৰ্মিক প্ৰচেছ প্ৰচেছেছ তলৰ গুণটো তাপবৰ্জী প্ৰক্ৰিয়া অপশ্যন নম্বৰ ওৱান ৰিয়েকশ্যন অফ ৱাটাৰ উইথ কুইক লাইম শুকান চুণৰ সৈতে পানীৰ বিক্ৰিয়া অপশ্যন বি ডাইলিউশ্যন অফ এন এচিড এটা এচিডৰ লঘুকৰণ অপশ্যন চি এভাপৰেশ্যন অফ ৱাটাৰ পানীৰ বাষ্পীভৱন অপশ্যন ডি চাব্লিমিয়েচন অফ কৰ্পুৰ কৰ্পুৰৰ ঊৰ্ধ পাতত ইয়াৰে ভিতৰত সুধিছে যে কোনকেইটা তাপব প্ৰক্ৰিয়া এক নম্বৰ আৰু দুই নম্বৰটো হ'ব শুদ্ধ উত্তৰ গতিকে অপশ্যন এইত দিয়া আছে এক আৰু দুই এতিয়াই হ'ব শুদ্ধ নেক্সট চোৱা ওপৰত এটা বিক্ৰিয়া দিয়া আছে এই বিক্ৰিয়াটো কিহৰ উদাহৰণ সুধিছে দ এব ৰিয়েকশ্যন ইজ এন একজামপুল অফ অপশ্যনসমূহ চোৱা অপশ্যনসমূহ আৰু মই কৈ নাথাকোঁ কাৰণ অপশ্যনসমূহ কৈ থাকিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব ত' ওপৰত যিটো বিক্ৰিয়া দিছে এই বিক্ৰিয়াটো হৈছে ডিকম্পজিশ্যন ৰিয়েকশ্যন বিয়োজন বিক্ৰিয়াৰ এটা উদাহৰণ ঠিক আছে এতিয়া তিনি নম্বৰ চোৱা কেলচিয়াম ফচপেট ইজ প্ৰেজেণ্ট ইন টুথ এনামেল ইটছ নেচাৰ ইজ দাঁতৰ এনামেলত কেলচিয়াম ফচফেট থাকে ইয়াৰ প্ৰকৃতি হ'ল দাঁতৰ এনামিলত কেলচিয়াম ফচফেট থাকে ইয়াৰ প্ৰকৃতি হৈছে বেছিক সাৰকীয় এতিয়া চাওক চাৰি নম্বৰ প্ৰশ্ন হুইটছ অফ দ্য ফলয়িং কম্পাউণ্ড ইজ ইউজ এজ এন ইন ইনগ্ৰেডিয়েণ্ট ইন এণ্টাচিডছ তলৰ কোনটো যৌগক অম্লনাশকবোৰৰ এটা উপাদান হিচাপে ব্যৱহাৰ কৰা হয় অপশ্যন ডি চি হ'ব শুদ্ধ উত্তৰ এন এ এইচ ইউ থ্ৰী কুৱেশ্যন নম্বৰ ফাইভ এনিলিমেণ্ট ৰিয়েক্ট উইথ অক্সিজেন টু গিভ এ কম্পাউণ্ড উইথ এ হাই মেল্টিং পইণ্ট দিছ কম্পাউণ্ড ইজ অলছ' চুলেবল ইন ৱাটাৰ ডাইলিপমেণ্ট ইজ লাইক লি টু বি এটা মৌলেই অক্সিজেনৰ লগত বিক্ৰিয়া কৰি উচ্চ গোলাংকৰ যৌগ উৎপন্ন কৰে যৌগটো পানী দ্ৰৱণীয় সম্ভৱপৰ মৌলতো হ'ব সম্ভৱপৰ মৌলটো হ'ব কেলচিয়াম অপশ্যন এ হ'ব শুদ্ধ উত্তৰ এতিয়া চাবা ছয় নম্বৰটো দ্য এবিলিটি অফ মেটেলছ টু বি ড্ৰোন ইন টু থিন ৱাৰ্ছ ইজকল পাতল মিহিটাৰলৈ ৰূপান্তৰিত হ'ব পৰা ধাতুৰ সামৰ্থক বোলা হয় এইটো হ'ব নমনিয়া এটা বোলা হয় অপচন এই হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ছেভেন হোৱাট হেপনছ হেপেন্স ৱেন কেলচিয়াম ইজ এডেড ইন ৱাটাৰ কেলচিয়ামক পানীত যোগ কৰিলে কি ঘটে কেলচিয়ামক পানীত যোগ কৰিলে কি ঘটিব এতিয়া অপশ্যনসমূহ তোমালোকে চোৱা অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ ডি টো তিনি নম্বৰ আৰু চাৰি নম্বৰটো মানে কেলচিয়ামক পানীত যোগ কৰিলে পানীৰ সৈতে কম তীব্ৰতাৰে বিক্ৰিয় কৰে আৰু উদ্ভূত হাইড্ৰজেনৰ বুৰবোৰণি কেলচিয়ামৰ পৃষ্ঠত লাগি ধৰে ঠিক আছে অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ এইট হুইচ অফ দ্য ফলয়িং মেটেলছ ইজ লেছ ৰিয়েক্টিভ দেন হাইড্ৰজেন ইন ৰিয়েক্টিভিটি ছিৰিজ তলৰ কোনটো ধাতু সক্ৰিয়তাৰ ক্ৰমত হাইড্ৰজেনৰ তলত অৱস্থিত সক্ৰিয়তাৰ ক্ৰমত হাইড্ৰজেনৰ তলত অৱস্থিত ধাতু হৈছে কপাৰ অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ নাইন দ্য ডিফাৰেঞ্চ ইন দ্য মলিকুলাৰ ফৰ্মুলা অফ টু ছাক্সেচিভ নেম্বাৰচ ইন এ হমলগা ছিৰিজ ইজ সমগনীয়া শ্ৰেণীৰ দুটা ওচৰা ওচৰি যৌগৰ মাজৰ আণৱিক সংকেতৰ পাৰ্থক্য হৈছে চি এইচ টু এতিয়া চোৱা দহ নম্বৰ হুইটছ এমং দ্য ফলয়িং আৰ আনচেটুৰেটেড হাইড্ৰ কাৰ্বনছ তলত দিয়াবোৰৰ কোনকেইটা অসংক্ত হাইড্ৰকাৰ্বন সুধিছে ইয়াতে চোৱা অপশ্যনসমূহ তোমালোকে চোৱা এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি টু মানে দুই নম্বৰ আৰু চাৰি নম্বৰটো হৈছে অসংক্ত হাইড্ৰকাৰ্বন ঠিক আছে অপশ্যন চি দিয়া আছে দুই আৰু চাৰি এইটোৱে হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ ইলেভেন হোৱাইল কুকিং ইফ দ্য বুটম অফ দ্য ভেচেল ইজ গেটিং ব্লেক এণ্ড অন দ্য আউটছাইড ইট মিনছ ডেট ৰন্ধনৰ সময়ত ব্যৱহৃত বৰ্তনৰ তলফালে বাহিৰত ক'লা পৰে কিয়নো ৰন্ধনৰ সময়ত ব্যৱহৃত বৰ্তনৰ তলফালে বাহিৰত ক'লা পৰে কেতিয়া ক'লা পৰে যেতিয়া ইন্ধন সম্পূৰ্ণৰূপে দহন নহয় দ্য ফুৱেল ইজ নট বাৰ্ণিং কমপ্লিটলি কুৱেশ্যন নম্বৰ টুৱেলভ দ্য কেটালিষ্ট ইউজ ইন দ্য হাই হাইড্ৰ'জেনেশ্যন অফ ভেজিটেবল অইল ইজ উদ্ভিজাত তেলৰ হাইড্ৰজেনযুক্তকৰণত ব্যৱহাৰ হোৱা অনুঘটকবিধ হ'ল সেইটো হ'ব এন আইনিকেল তেৰ নম্বৰ প্ৰশ্ন নাম্বাৰ অৱ হাৰ্টিকেল কলমছ ইন দ্য মডাৰ্ণ পিৰিয়ডিক টেবল আধুনিক পৰ্যাপ্ত তালিকাত থকা থিয় স্তম্ভৰ সংখ্যা আধুনিক পৰ্যাপিত তালিকাত থকা থিয় স্তম্ভৰ সংখ্যা হৈছে এইট টিন অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফ'ৰটিন এনেটম হেজ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন টু এইট টু টু হিটছ অৱ দ্য ফলিং এলিমেণ্টছ উইথ ইট বি কেমিকেলি চিমিলাৰ এটা বৰমাণৰ ইলেক্ট্ৰনিয়ন্যাস্যাস হ'ল দুই আঠ দুই তলৰ কোনটোৰ সৈতে ইয়াৰ ৰাসায়নিক সাদৃশ্য আছে এতিয়া চোৱা অপশ্যন এইটো হ'ব শুদ্ধ উত্তৰ চি এ ইয়াত কিমান আছে টুৱেণ্টি গতিকে ফাৰ্ষ্টত কি হ'ব টু হ'ব নেক্সট হ'ব এইট তাৰপিছত আকৌ হ'ব এইট তাৰপিছত আকৌ হ'ব টু দে টু প্লাছ এইট টেন টেন প্লাছ এইট এইটিন এইটিন প্লাছ টু টুৱেণ্টি গতিকে এইটোৰ লগত ৰাসায়নিক সাদৃশ্য আছে অপশ্যন এ হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফিফটিন দ্য এনাৰ্জি ৰিলিজ ডিউৰিং চেলুলাৰ ৰি ৰেচপাৰেচন ইজ ইমিডিয়েটলি ইউজ টু চিন্থেচিছ এ মলিকুল ইজ কল্ড কুশীয় ছখনত মুক্ত হোৱা শক্তি ব্যৱহাৰ কৰি উৎপন্ন হোৱা অনুটো হ'ল এইটো হ'ব এই টি পি অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ ছিক্সটিন হুইচ অফ দ্য ফলয়িং প্ৰটেক্ট দ্য ইনাৰ লাইনিং অৱ দ্য ষ্টমাক ফ্ৰম দ্য হাৰ্মফুল এফেক্ট অফ কনচেনট্ৰেটেড এইচ চি এল তলৰ গুণটোৱে গাঢ় এইচ চি এল ক্ৰিয়াৰ পৰা পাকস্থলীৰ অন্তঃ আৱৰণীখনক ৰক্ষা কৰে এতিয়া হ'ব শ্লেছমা অপশ্যন বি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ছেভেণ্টিন দ্য ব্ৰেক ডাউন অফ পায়ুৰ্ভেদ টু গিভ চিঅ টু ৱাটাৰ এণ্ড এনাৰ্জি টেক্স প্লেছ ইন পায়ুৰ্ভেদ অনুভাঙি চিঅ'টো পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো ক'ত সম্পাদিত হৈ সুধিছে এইটো হ'ব মাইক্ৰগন দিয়াত অপশ্যন বি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ এইটিন দ্য গেপ বিটুইন টু নিউৰঞ্চ ইজ দুটা স্নায়ুকোষৰ মধ্যৱৰ্তী অংশ কি বা মাজৰ অংশ কি অপশ্যন এ ডেণ্ড্ৰইড অপশ্যন বি চাইনেপ্ছ অপশ্যন চি একচন অপশ্যন ডি নাৰ্ভেণ্ডিং স্নায়ু প্ৰান্ত এই প্ৰশ্নটোৰ উদ্ধাৰ উত্তৰ কোনটো হ'ব তোমালোকক মই কৈ নিদিওঁ তোমালোকে কমেণ্ট বক্সত জনাবা নোৱাৰিলেও মই কমেণ্ট বক্সত কৈ দিম তোমালোকে সুধিবা কুৱেশ্যন নাম্বাৰ নাইণ্টিন একজাম্পল অফ প্লান হৰমন ডেট ষ্টিমুলেটছ চেল ডিভিজন ইজ উদ্ভিদৰ কোষ বিভাজনৰ উদ্দীপনা যোগোৱা সঞ্জীৱনী পদাৰ্থ হ'ল সেয়া হ'ব চাইট চাইটকাইনিন অপশ্যন চি হ'ব কাৰ্ট কেঞ্চাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি হুইচ অফ দ্য ফলয়িং ডিজিজ ইজ কজ ডিউ টু দ্য ইনচাফিচিয়েণ্ট চেক্ৰেইশ্যন অফ থাইৰক্সিন হৰম'ন তলৰ কণবিদ ৰোগ থাইৰক্সিন হৰম'ন উপযুক্ত পৰিমাণত খৰিত নোহোৱাৰ বাবে হয় শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ বিত থকাটো গৈটাৰ অৰ্থাৎ গড়ল ৰোগ গড়ল ৰোগ থাইৰক্সিন হৰম'ন উপযুক্ত পৰিমাণত খৰিত নোহোৱাৰ বাবে হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান চেণ্ট্ৰেল নাৰ্ নাৰ্ভাছ ছিষ্টেম কনষ্টিটিউটছ কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ গঠিত হৈছে এতিয়া অপশ্যন এইটো হ'ব শুদ্ধ তথ্যৰ অপশ্যনসমূহৰ ভিতৰত ব্ৰেইন এণ্ড স্প স্পিনেল কৰ্ড মস্তিষ্ক আৰু স্নায়ুৰিছু কুৱেশ্যন নম্বৰ টুৱেণ্টি টু ইন হুইচ অফ দ্য ফলয়িং ৰিপ্ৰডাক্টিভ প্ৰচেছেছ এক্সেঞ্জ অফ জেনেটিক মেটেৰিয়েলছ টেক প্লেচ টেক্স প্লেচ কোনটো প্ৰজনন প্ৰক্ৰিয়াত জিনিয়া পদাৰ্থৰ বিনিময় ঘটে অপশ্যন এ হ'ব শুদ্ধ অটৰ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন যৌন প্ৰজননন যৌন প্ৰজনন প্ৰক্ৰিয়াত জিনিয় পদাৰ্থৰ বিনিময় ঘটে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী দ্য এন্থাৰ কণ্টেইনছ পৰাগধানিত পোৱা যায় ত' পৰাগধধানীত পোৱা যায় পৰাগ্ৰেনো পলেণ্ডগ্ৰেইনছ অপশ্যন চি হ'ব কায়াৰ কেঞ্চাৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ ডিউৰিং জাৰ্মিনিয়েচন এচিডলিং ডেভলপছ ফ্ৰম এ এন অংকুৰণৰ সময়ত এটা গছপুলি গঠন হয় তো অংকুৰণৰ সময়ত এটা গছপুলি গঠন হয় ছিডৰ পৰা অৰ্থাৎ ভিজৰ পৰা কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ দ্য আৰ্লিয়েষ্ট মেম্বাৰচ অৱ দ্য হিউমেন স্পেচিছ লিভ ইন মানুহৰ আদিম প্ৰজাতিৰ আৱাসভূমি আছিল মানুহৰ আদিম প্ৰজাতিৰ আৱাসভূমি আছিলে আফ্ৰিকাত অপশ্যন বি হ'ব গাইৰ্ট এনচাৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স হুইচ অফ দ্য ফলয়িং ইজ এ জেনেটিক মেটেৰিয়েল তলৰ গুণটো আনুবংশিক পদাৰ্থ আনুবংশিক পদাৰ্থ হৈছে অপশ্যন নম্বৰ ছিট থকাটো ডি এন এ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছেভেন টল পি প্লানছ আৰ ক্ৰছ উইথ ড্ৰফ পি প্লান্স দ্য ফাৰ্ষ্ট জেনেৰেশ্যন প্লান্টছ উইল বি ওখ মটৰ মাহৰ গছ আৰু চাপৰ মটৰ মাহৰ গছৰ মাজত সংকলন ঘটাই প্ৰথম প্ৰজন্মৰ গছবিলাক হ'ল একটো কি হ'ব অল তল প্লান্টছ সকলো গছ কি হ'ব ওখ হ'ব এতিয়া টুৱেণ্টি এইট নম্বৰ কুৱেশ্যনটো চোৱা দ্য ইমেজ ফৰ্ম বাই প্লান মিৰৰিজ সমতল লাভনৰ দ্বাৰা গঠিত প্ৰতিভিম্ব সমতল লাবোনৰ দ্বাৰা গঠিত প্ৰতিবিম্ব সদায় কি হয় ঔষধ আৰু একে একৰ ভাৰ্চুৱেল এণ্ড চেম চাইজ অপশ্যন চি কাৰেক্ট এন্সাৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন দ্য পাৱাৰ অফ এ লেন্স ইজ টু ডি ডায়েপ্টৰ ইটছ ফকেল লেন্থ উড বি এখন লেন্সৰ ক্ষমতা টু ডায়েপ্টৰ ইয়াৰ ফ'কাছ দৌৰকৈ কিমান হ'ব খুলিছে গতিকে অংশটো কৰি চালে অপশ্যন বি হ'ব শুদ্ধ অটৰ ফিফটি চেণ্টিমিটাৰ যদি কেনেদৰে হ'ল গোটেইখিনি বুজাই দিব লাগে কমেণ্ট কৰিবা মই চেষ্টা কৰিম অন্য এটা ভিডিঅ'ত গোটেইখিনি বুজাই দিবলৈ কুৱেশ্যন নাম্বাৰ থাৰ্টি হুৱেৰ শ্বুড এন অবজেক্ট বি প্লেছ ইন ফ্ৰ ইন ফ্ৰণ্ট অব এ কনকেভ মিডৰ টু গেট এ ৰিয়েল ইমেজ অফ দ্য চেম চাইজ অব দ্যা অবজেক্ট লক্ষ্যবস্তুৰ সমান আকৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো অৱলম্বাপনৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব অপশ্যন বি হ'ব শুদ্ধ উত্তৰ এট দ্য চেণ্টাৰ অফ কাৰ্বৰ ভাজকেন্দ্ৰত লক্ষ্য বস্তুৰ সমানাকৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্য বস্তুটো অৱদান লাভনৰ সন্মুখৰ ভাজ ভেষাৰত ৰাখিব লাগিব কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান দ্য টাইম ডিফাৰেঞ্চ বিটুইন এক্সুৱেল ছানৰাইজ এণ্ড দ্য এপিয়াৰেণ্ট ছানৰাইজ ইজ এবাউট প্ৰকৃত সূৰ্যোদয় আৰু আপাত সূৰ্যোদয়ৰ সময়ৰ ব্যৱধান প্ৰায় প্ৰকৃত সূৰ্যোদয় আৰু আপাত সূৰ্যোদয়ৰ সময়ৰ ব্যৱধান হৈছে প্ৰায় দুই মিনিট অপশ্যন বি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি টু দ্য চেঞ্চ অফ ফকেল লেণ্ড অফ এন আইলেণ্ডছ ইজ কছ বাই ডাইৰেকশ্যন অফ দ্য চকুৰ কি অংগৰ ক্ৰীড়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছযোৰ ঘৰ পৰিৱৰ্তন হয় এতিয়া অপশ্যন এই হ'ব শুদ্ধ উত্তৰ চিলিয়াৰী পেশী চকুৰ চিলিয়াৰী পেশীৰ ক্ৰীড়াৰ বাবে চকুৰ লেন্সৰ ফ'কাজ দৰ্ঘৰ পৰিৱৰ্তন হয় কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী টাইপ অফ লেন্স ইউজ ইন কাৰেকশ্যন অফ মায়'পিয়া মায়'পিয়া প্ৰতিকাৰৰ বাবে ব্যৱহাৰ কৰা লেন্সৰ প্ৰকাৰ কেনেকুৱা সুধিছে অপশ্যনসমূহলৈ মন কৰা অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ডি টু কনকেভ লেন্স মায় মায়'পিয়া প্ৰতিকাৰৰ বাবে ব্যৱহাৰ কৰা লেন্সৰ প্ৰকাৰ হৈছে অবটল লেন্স কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ এন ইলেক্ট্ৰন প্ৰ প্ৰ প্ৰচেচেছ এ চাৰ্জ অফ এটা ইলেক্ট্ৰনৰ আধান হ'ল এটা ইলেক্ট্ৰনৰ আধান হৈছে অপচন এই হ'ব শুদ্ধ উত্তৰ ওৱান পইণ্ট ছিক্স ইনটু টেন টু ডিবৰ মাইনাছ নাইন টিন কিলোগ্ৰাম চি চি ঠিক আছে কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ ৰিজাল্টেণ্ট ৰেজিষ্টেঞ্চ অফ দ্য ফলয়িং চাৰ্কুইট উইল বি তলৰ বৰদনীটোৰ মুঠ ৰোডৰ মান সুধিছে গতিকে মুঠ ৰোডৰ মানটো যদি আমি অংকটো কৰি চাওঁ অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স দ্য ডিভাইচ ইউজ ফৰ প্ৰডিউচিং ইলেক্ট্ৰিক কাৰেণ্ট ইজ কল বৈদ্যুতিক প্ৰবাহ উৎপন্ন কৰা সঁজুলি হ'ল বৈদ্যুতিক প্ৰৱাহ উৎপন্ন কৰা সঁজুলি হৈছে জেনেৰেটৰ অপশ্যন চি হ'ব গায়াৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থাৰ্টি চেভেন এট দ্য টাইম অফ শ্বৰ্ট চাৰ্কিউট দ্য কাৰেণ্ট ইন দ্য চাৰ্কিউট হস্যবৰ্ধনী হোৱাৰ সময়ত বৰ্তমানটোত প্ৰৱাসী হয় ইন এইটো হ'ব অপশ্যন চি হ'ব শুদ্ধৰ ইনক্ৰেজেছ হেভিলি ভোজন পৰিমাণে বৃদ্ধি পায় কুৱেশ্যন নম্বৰ থাৰ্টি এইটটো চোৱা কুৱেশ্যনটো আছিল দ্য মেগনেটিক ফিল্ড ইনচাইড এ লং ষ্ট্ৰেইট চলেনয়িড কেৰিং কাৰেণ্ট প্ৰৱাহ চালিত এটা দীঘল চলেনয়দৰ অন্তৰ্ভাগৰ চুম্বকক্ষেত্ৰৰ মান অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ ইজ দ্য চেম এট অল পইণ্টছ সকলো বিন্দুতে একে থাকে কুৱেশ্যন নম্বৰ থাৰ্টি নাইন দ্য প্ৰিন্সিপাল কম্পনেণ্ট অফ বায়'গেচিছ জৈৱ গছৰ প্ৰধান উপাদান সুধিছে গতিকে জৈৱ গছৰ প্ৰধান উপাদান হৈছে মিথেন অপশ্যন বি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফৰ্টি দায় এলিমেণ্ট ইউজ ফৰ মেকিং চ'লাৰ চেলিজ সৌৰা কোষ প্ৰস্তুতকৰণত ব্যৱহৃত মৌলবিধ হ'ল সৌৰাকোষ প্ৰস্তুতকৰণত ব্যৱহৃত মৌলবিধ হৈছে চিলিকন অপশ্যন বি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান দ্য এনাৰ্জি ফ্ল' ইন ইক' ছিষ্টেম ইজ অলৱেজ পৰিস্থিতি তন্ত্ৰত শক্তিৰ প্ৰৱাস সদায় কি হয় সুধিছে পৰিস্থিতি তন্ত্ৰত শক্তিৰ প্ৰভাৱ সদায় কি হয় একমুখী হয় আন ইনডাইৰেকশ্যনেল কুৱেশ্যন নাম্বাৰ ফৰ্টি টু দ্য ইউজ অফ উইচ ওৱান অফ দ্য ফলয়িং ইজ ইক' ফ্ৰেণ্ডলি তলৰ কণ্ঠৰ ব্যৱহাৰ পৰিৱেশ হিতৈশী হয় গতিকে পৰিৱেশ হিতৈশী বুলি কৈছে গতিকে অপশ্যন নম্বৰ বি হ'ব শুদ্ধ উত্তৰ বজাৰ ঘূৰিবলৈ মৰা বাটৰ বেগ এইটো ব্যৱহাৰ পৰিৱেশ হিতৌষী হয় কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী হোৱাট ইজ দ্য মেইন চিগনিফিকেঞ্চ চিগনিফিকেন্স অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট বহনক্ষম ব্যৱস্থাপনাৰ মূল তাৎপৰ্য সি সুধিছে অপশ্যনসমূহৰ ভিতৰত কাৰেট এন্সাৰ হৈছে অপচন নম্বৰ এ টু প্ৰিজাৰ্ভ দ্যা নেচাৰেল ৰিচ'ৰ্চেছ ফৰ দ্য নিডছ অৱ দ্যা ফিউচাৰ জেনেৰেশ্যন ভৱিষ্যৎ প্ৰজন্মৰ প্ৰয়োজনীয়তাৰ বাবে প্ৰাকৃতিক সম্পদ সংৰক্ষণ কৰা কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ ফিল্ড অৱ দ্য অমৃতা দেৱী বিষ্ণুৱে নেশ্যনেল এৱাৰ্ড অৱ ইণ্ডিয়ান গভৰ্ণমেণ্ট ইজ ভাৰত চৰকাৰৰ অমৃতা দেৱী বিষ্ণুই ৰাষ্ট্ৰীয় বঁটাৰ ক্ষেত্ৰ হ'ল হ'ব ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন বন্যবাণী সংৰক্ষণ কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ দ্য নেম অফ দ্য ৰিভাৰ ডেম কনষ্ট্ৰাক্টেড অন নৰ্মদা ৰিভাৰ ইজ নৰ্মদা নদীৰ ওপৰত নিৰ্মাণ কৰা নদী বান্ধটো হৈছে ডেব সৰোবৰ ডেম সৰোবৰ বান্ধ গতিকে এই পঞ্চল্লিছটাৰ উত্তৰ তোমালোকক মই কৰি দিলোঁ ইয়াৰে পিছৰ পৰা অৰ্থাৎ ছেকশ্যন বিৰ যিখিনি কুৱেশ্যন আহিছিলে তোমালোকে চাই যোৱা ছেকশ্যন বিৰ যদি আনচাৰখিনি তোমালোকক লাগে তোমালোকে কমেণ্ট কৰিবা মই চেষ্টা কৰিম তোমালোকক আনচাৰখিনি কৰি দিবলৈ আৰু বহুতো ছাত্ৰ ছাত্ৰীয়ে কুৱেশ্যন পেপাৰবিলাক সুধি থাকে গতিকে তোমালোকৰ বাবে আমি হোৱাটছআপ গ্ৰুপ টেলিগ্ৰাম চেনেল আৰু ফেচবুক পেজ খুলিছোঁ য'ত তোমালোকে ইয়াৰে কুৱেশ্যন পেপাৰসমূহৰ লগতে কুৱেশ্যন আনচাৰসমূহ পাবা লগতে পাট ভিত্তিক কুৱেশ্যন আনচাৰসমূহো তাত তোমালোকৰ কাৰণে পি ডি এফ আখৰত দি থোৱা আছে একেবাৰে ফ্ৰী হয় এতিয়াই তোমালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহত ক্লিক কৰি ফ'ল' কৰি লোৱা আৰু কিবা যদি অসুবিধা পোৱা ডেছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰত দিয়া আছে হোৱাটছআপত মেছেজ কৰি তোমালোকে সুধিব পাৰিবা আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা